Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 12 or physics or chapter number 1 আমি পঢ়ি আছো যোনটো হৈছে আমাৰ electric charges and field। তো আমি আৰম্ভ কৰিম lesson number 2 যোনটো হৈছে conservation of charge ৰ ওপৰত। তো ইয়াতে আমি conservation of charge meaning টোনো কি হয় যে charge conserved হয় হেতুৰ বিষয়ে আমি ভালদৰে বুজিবলৈ চেষ্টা কৰিম। Then আমি conductors আৰু insulators এই দুটা বস্তু কি হয় obviously তোমালোকে জানাই তথাপিও আমি এটা ভাল recap এটা কৰি লম then আমি কিছুমান practice problem solve কৰিম so let us begin. There's a law in physics that has stood the test of time. Laws come and go. Sometimes we discover new things, we have to scrap them, amend them, adjust them, tweak them, throw them away. But there's one law that has been around for a long time, and no one has ever tried to damage this law or discovered any experiment that has shown it to be wrong, and it's called the law of conservation of charge. And this is electric charge is what we're talking about in this. তো আজি আমি কথা পাতিম এটা বহুত ইম্পৰ্টেন্ট ল যোনটো কোৱা হয় law of conservation of charge এটা খুবই ইম্পৰ্টেন্ট ল হয় ফিজিক্সত আছে এটো আমি ইয়াতে ইলেক্ট্ৰিক চাৰ্জৰ কথা পাতি আছো এতিয়া ল যদি আমি কওঁ ল কলে ফিজিক্সত কি হয় এনেকা বহুত ধৰণৰ ফিজিক্সত ল আছে যোনটো আমি আগতে হসা বুলি ভাবিছিলো বাট পিছত নতুন এক্সপেৰিমেন্ট কৰোঁতে সেই লটো আকৌ ভাঙি দিয়া হৈছিল বা হেতু লটোক আমি ডিসকাৰ্ড কৰি দিছিলো তেনেকা বহুত ধৰণৰ এক্সাম্পল আছে ঠিক আছে কিছুমান বা ল কেতিয়াবা কি হয় আমি গুটি কমপ্লিট লটো নাপাওঁ প্ৰথমতে যেতিয়া আমি আৰম্ভ কৰিছিলো কেতিয়াবা এটা হাফ লটা পাইছিলো তাৰ পিছত আৰু যিমান ফিউচাৰ নতুন এক্সপেৰিমেন্টছ আহি গ'ল কিছুমান বস্তু এক্সপ্লেইন কৰিব নোৱাৰে তো আমি কি কৰিলো লটো মডিফাই কৰিলো বাট ইলেক্ট্ৰিক চাৰ্জৰ যদি এই লটোৰ কথা পাতো এই স্পেসিফিক ল অফ কনজাৰভেশ্যন অফ চাৰ্জ এইটো এটা বহুত স্পেশাল টাইপ অফ ল হয় এইটো এনেকা এটা ল হয় যোনটো আজিলৈকে আমি ইয়াক ভাঙিব পৰা নাই মানে যেতিয়াৰ পৰা এই লটো ডিস্কভাৰ হৈছে সেই তেতিয়াৰ পৰা এতিয়ালৈকে এই লটো এতিয়াও চলি আছে এনেকা ইয়াৰ ধৰণৰ কোনো আমি কন্ট্ৰাডিকশন পোৱা নাই সেইকাৰণে এটা বহুত পাৱাৰফুল ল বুলি কোৱা হয় ল অফ কনজাৰভেশ্যন অফ চাৰ্জ কিনো হয় এইটো আমি এতিয়া বুজিবলৈ চেষ্টা কৰোচোন বাৰু particular example. So what does this mean? Well, imagine you had a box, and inside of this box, I'm going to put some charges. So let's say we have a particle here, and its charge is positive 2 coulombs. And then we have another charge flying around in here, and it has a charge of negative 3 coulombs. And we have another charge over here that's got, I don't know, positive 5 coulombs. These are flying around. What the law of conservation of charge says is if this box is closed up in the sense that no charge can enter or exit. So I'm not going to let any charge come in. I'm not going to let any charge go out. If that's the case, the total charge inside of this region of space has to be constant when you add it all up. So if you want a mathematical statement, I like math. The mathematical statement is if you add up, the sigma is the fancy letter for adding up, all the charges in a given region, as long as, here's the asterisk, as long as no charges are incoming or outgoing, then the total amount of charge in that region of space has to be a constant. This math looks complicated. It's actually easy. All I'm saying is if you add up all তো ইয়াতে এইটো এক্সাম এই লটো বুজিবৰ কাৰণে আমি এটা এক্সাম্পল লৈছো সো লেটস সে আমাৰ তাত এটা স্পেশাল টাইপ অফ বক্স আছে ঠিক আছে এটা বহুত এটা স্পেশাল টাইপ অফ বক্স এইটোৱে কৈছে যে এই বক্সটো ভিতৰত যিবোৰ বস্তু থাকিব সেইবোৰ সদায় লকড হৈ থাকিব তাৰ মানে সেই বক্সৰ বাহিৰত সেই বস্তুটো নিজে নিজে ওলাই আহিব নোৱাৰে যদিহে আমি খুলি দিও তেতিয়া ওলাই আহিব অফ কোৰ্স বাট এইটো বক্সটো সিলড হৈ আছে সিলড হৈ থাকাৰ কাৰণে এই ভিতৰত কি আছে বস্তু হেকিটা সদায় লকড হৈ থাকিব তো ইয়াতে কেটামান এক্সাম্পল লৈছে লেটস সে আমি লৈছো ইয়াতে +2 কুলম তাৰ মানে কি ইয়াতে পজিটিভ চাৰ্জ এটা লৈছো দেন আমি লৈছো নেগেটিভ চাৰ্জ -3 কুলম আৰু এটা চাৰ্জ লৈছো লেটস সে +5 কুলম ঠিক আছে ইয়াতে আমাৰ এইটোৱে কন্ডিশন আছে যে কোনো চাৰ্জ ইয়াৰ পৰা ভিতৰৰ পৰা বাহিৰলৈ ওলাই যাব নোৱাৰিব আৰু কোনো চাৰ্জ এতিয়া বাহিৰৰ পৰা ভিতৰলৈ সোমাব নোৱাৰিব এটো নট এলাউড যদি এই বস্তুটো যদি আমি কৰি দিও এই কন্ডিশনটো যদি আমি দি দিও তেনে হলে এই ল কনজাৰভেশ্যন চাৰ্জটো এটোৱে কয় যে টোটাল সাম আমি কওঁ টোটাল সাম অফ চাৰ্জ টোটাল সাম অফ all charges quote inside the container charges inside the container
inside the container is constant. Inside the container is constant. এই সামটো হদাই constant থাকিব. Meaning, তো let's say আমি add কৰি দিওঁ plus 2c এইটো লৈছো ইয়াক add কৰি দিম minus 3c লগত 3c মানে 3 Coulomb plus 5 Coulombৰ লগত ঠিক আছে এই ভ্যালুটো কি ওলাব তো এইটো দিব আমাক 2 Coulomb minus 3 Coulomb plus 5 Coulomb এতিয়া 5 আৰু 2 Coulomb হৈ যাব 7 Coulomb 7 ৰ পৰা 3 মাইনাস কৰি দিলে আমি পাই যাম 4 Coulomb তো এইটোকে এই বস্তুটোকে আমি যে তিনিবাৰ লিখিলো এইটোকে আমি এটা শৰ্ট ফৰ্ম নোটেশনত লিখো যেহেতু আমি এড কৰিছো এড কৰা মানে আমি সাম কৰিছো তো ম্যাথমেটিক্সত এটা সিম্বল আছে যেনক সামেশন সিম্বল বুলি কয় তো এই সামেশন কৰিছো কাক সাম কৰিছো আমি চাৰ্জক সাম কৰিছো এইটো হ'ব পাৰে লেটস সে এইটোক নাম দিটো q1 এইটোক দিটো আমি q2 আৰু এইটোক দিটো আমি q3 তো আমি কি কৰিছো qi বুলি কৈছো আৰু ইয়াতে i হৈছে 1 2 3 ঠিক আছে এইটো এটা কম্পেক্ট ফৰ্মত লিখে এটোৰ মিনিংটো এটো হৈ গৈছে আমি একচুয়ালি i জায়গাত আমি 1 ৰ পৰা আৰম্ভ কৰিছো তো i = 1 সিম্পলি i জায়গাত 1 লিখিলে হ'ল q1 এই সামেশনৰ মিনিংটো এটো হ'ব এটো প্লাস হ'ব q2 লগত 2 কিয় হ'ব বিকজ 1 ৰ পিছতো নেক্সট নম্বৰটো আহিব 2 তাৰ পিছত আহিব q3 এটোকো এড কৰি দিম ম্যাক্সিমাম কোৰ লকে গৈছে 3 লকে গৈছে এটোকে আমি এনেকা শৰ্ট ফৰ্ম লিখো সামেশন qi ইয়াতে লিখিছে উইদাউট এনি ইনডেক্স ইয়াতে ইনডেক্স নোহোৱাকৈ লিখিছে সামেশন q মিনিং টু সেম এই সামটো যোনটো আহিব এই সামটো সদায় 4 Coulomb হৈ থাকিব 4 Coulomb এইটো মই স্পেসিফিক এক্সাম্পলৰ কাৰণে কৈছো এই ভ্যালুটো কেতিয়াও চেঞ্জ হৈ পেলাই 4 Coulombৰ পৰা 5 Coulomb হৈ নাযায় এই ভ্যালুটো চেঞ্জ হৈ পেলাই -8 Coulomb হৈ নাযায় বা যিকোনো ভ্যালু মানে এটো সদায় ফিক্স থাকিব এই ভ্যালুটো কেতিয়াও চেঞ্জ হ'ব নোৱাৰে এইটোকে কোৱা হয় ল অফ কনজারভেশন অফ চার্জ Call this charge positive 2 coulombs plus 5 coulombs minus 3 coulombs. You'll get a number, and what that number represents is the total amount of charge in there, which is going to be 5 plus 2 is 7 minus 3 is 4. Positive 4 coulombs. You ever open up this box, you're always going to find 4 coulombs in there. Now this sounds possibly obvious. You might তো ইয়াতে মিনিংটো এটো হৈ গল এই বক্সটো যদি মই চাৰ্জ ভৰোৱাৰ পিছত যদি আজি গধূলি খুলি চাওঁ যেনিবা ৰাতিপুৱা ভৰাই থৈছো চাৰ্জ যদি গধূলি খুলি পেলাই আমি ক্যালকুলেট কৰো ইয়াৰ টোটাল চাৰ্জটো কিমান আছে 4 Coulomb ওলাব আকৌ লেটস সে আকৌ বন্ধ কৰিলো বন্ধ কৰি পেলাই আকৌ এই কন্ডিশনটো লগালো ভিতৰ চাৰ্জ বাহিৰলৈ ওলাই আহা নাই বাহিৰৰ পৰা ভিতৰলৈ যোৱা নাই এই বস্তুটো যদি আমি এসপ্তাহৰ পিছত খুলো আৰু খুলি পেলাই মেজাৰ কৰো টোটাল চাৰ্জ কনস্ট্যান্ট এটোই থাকিব এনেকা নহয় কি এটো কমি যাব ফৰ এক্সাম্পল এতিয়া এটা অল্টাৰনেটিভ এক্সাম্পল লওঁ যদি আমি বোলে এটা থাৰ্মোস ফ্লাস্ক এটা লওঁ এই থাৰ্মোস ফ্লাস্কটো যদি আমি গৰম পানী ভৰাই দিওঁ আমি জানো এটো গৰম কৰি থাৰ্মোস ফ্লাস্কৰ কামে হৈছে গৰম কৰি ৰাখা বাট আমি জানো ওভাৰ টাইম এটো কি হয় এটো গৰম বস্তুটো লাহে লাহে ঠাণ্ডা হ'ব ধৰে ৰাইট থাৰ্মোডাইনামিক ইকুইলিব্ৰিয়ামলৈ আহি যায় তো এটোত কি হ'ল এটো কনস্ট্যান্ট নাথাকিলে বাট চাৰ্জৰ কেছত কিন্তু বহুত এটা ইন্টাৰেষ্টিং ফেনোমেনা দেখা গৈছে যে যদি আমি এই কন্ডিশনটো ফিক্স কৰি থৈ যে বক্সটো সদায় সিলড হৈ থাকে তেনেহলে এটো ইভেন এসপ্তাহ নহয় ইভেন বোলে গুটি billions and billions of years of episode যদি আমি খুলি চাওঁ তেনেহলে ইয়াৰ ভ্যালুটো সদায় ফিক্সড কনস্ট্যান্ট হৈ থাকিব be like duh if you don't let any of these charges go in or out of course you're going to only find 4 coulombs in there because you've just got these 3 charges but not necessarily physicists know if you collide two particles these things don't have to maintain their identity I might end up with 8 particles in here at some later point in time and if I add up all their charges, I'll still get 4. That's the key idea here. That's why this is not just a frivolous, sort of meaningless, trivial statement. This is এতিয়া এটা বহুত ইন্টাৰেষ্টিং কথা যায় মনত পৰিলে ওকে 2 - 3 + 5 যদি কোৰ আনসাৰটো 4 Coulomb হয় এটো ইমান সিম্পল কথা হয় অবিয়াসলি মই বক্সটো আজি খোলো কাইলৈ খোলো এসপ্তাহৰ পিছত খোলো 10 বছৰৰ পিছত খোলো এটোটো অবিয়াসলি 4 থাকিব লাগে ৰাইট এনেকা আমি ভাবিব পাৰো যে বোলে কুলমৰ জায়গা যদি আমি বোলে এটো কিবা অবজেক্ট ভাবিলো বোলে আমি ইয়াতে দুটা ফুটবল ৰাখিছো তাৰ পিছত তিনটা বাস্কেটবল ৰাখিছো অবিয়াসলি সাম কি হৈ যাব পাঁচটা হৈ যাব পাঁচটা অবজেক্ট হৈ যাব দুটা ফুটবল তিনটা বাস্কেটবল এতিয়া যদি ভিতৰৰ পৰা বাহিৰলৈ ওলাব নোৱাৰে বাহিৰৰ পৰা ভিতৰলৈ যাব নোৱাৰে অবিয়াসলি এটো ভাবিলে লাগিব লাগে পাঁচটা বস্তু আছে পাঁচটা বস্তুই থাকিব যেহেতু কোনো খোলা নাই কোনো ইয়াতে এক্সট্ৰা বস্তু ভৰোৱা নাই বা ওলাই আনা নাই বাট ইয়াতে একচুয়ালি এই লটো ইম্পৰ্টেন্ট কেতিয়া হৈ যায় জেনাৰেলি কি কোৱা হৈছে ইয়াৰ ল অফ কনজারভেশন অফ চাৰ্জৰ মিনিংটো এটোৱে হয় কেতিয়াবা কি হয় পাৰ্টিকুলাৰলি ইটো হিটোৰ লগত ইন্টাৰেকশন কৰা সো একি সেম কন্ডিশনটো ললো বক্সটো আমাৰ সিলড হৈ আছে
ঠিক আছে হ'ব পাৰে মেবি ভিতৰত কিবা টাইপ অফ যাতে চলি আছে কিবা টাইপ অফ ৰিয়েকশ্যন চলি আছে বা কিবা টাইপ অফ ইণ্টাৰেকশ্যন চলি আছে হোৱাৰ পিছত কি হ'ল এই 2 কুলমটো ভাঙি পেলাই হ'ব পাৰে +1 কুলম হ'ব পাৰে কোনো ডাঙৰ কথা নহয় এই ডিফাৰেণ্ট ভেলু হ'ব পাৰে -3 কুলমটো হৈ যাব পাৰে ভাঙিছে কিবা বেলেগ -1 কুলম তাৰমানে কি নাম্বাৰ অফ পাৰ্টিকলছ অৰিজিনেলি তিনিটাহে আছে কিন্তু দেই +2c -3c +5c তিনিটাই আছে Q1 Q2 Q3 বাট হ'ব পাৰে কেতিয়াবা কিবা হৈ গ'ল ভিতৰত কিবা এটা ইণ্টাৰেকশ্যন হৈ যোৱাৰ পিছত এই পাৰ্টিকলটো ভাঙি পেলাই বেছি এলিমেণ্ট হৈ গ'ল মানে বেছি পাৰ্টিকল হৈ গ'ল 3টাৰ পৰা হৈ গ'ল 5টা বা 5টাৰ পৰা কেতিয়াবা হৈ যাব পাৰে 8টা ইভেন 2টাও হ'ব পাৰে কমিও যাব পাৰে বাট আইডিয়াটো এইটোৱে হয় নাম্বাৰ অফ পাৰ্টিকলছ বাঢ়িব পাৰে বা কমিব পাৰে ডাজ নট মেটাৰ এই বক্সটো যদি চিল থাকে ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জ এইটোৱে কয় তাহাঁতৰ যোনটো টোটেল চাম হ'ব সেইটো সদায় 4 কুলম্বেই হ'ব তাতকৈ কমো নহ'ব তাতকৈ বেছিও নহ'ব এইটো সেইকাৰণে হৈছে এটা ইমানেই ইম্পৰ্টেণ্ট ল আৰু এইটো বহুতবাৰ টেষ্টিং কৰা হৈছে ইমানবাৰ টেষ্টিং কৰা হৈছে আৰু এই লটো আজিলৈকে ফেইল হোৱা নাই কিন্তু Actually saying something useful because if these were protons, they're not because this is a +2 Coulomb and the proton has a very different charge, but for the sake of argument, say this was a proton runs into some other particle, an electron, really fast. If there's enough energy, you might not even end up with a proton and an electron, you might end up with muons or top quarks, or if this is another proton, you end up with Higgs particles or whatever. And so at some later point in time, here's why this law is important and not trivial. Because if this really is closed up, and the only stuff going on in there is due to these and whatever descendants particles they create, at some later point in time, I may end up with like, say this one, it doesn't even have to have the same charge. Maybe this one's +1 Coulomb, and I end up with a charge over here that has -7 coulombs. If these were fundamental particles, they would have charges much smaller than this, but to get the idea across, big numbers are better. And let's say this is -4 coulombs, and then you end up with some other particle you didn't even have there. None of these particles were there before, and some charge Q. Now we end up with these 4 different particles. I don't know, these combined, there was some weird reaction, and they created these particles. What is the charge of this Q? This is a question we can answer now, and it's not even that hard. We know. তো এই ল অফ কনজাৰ্ভেশ্যনটো আমি কেনেকৈ এপ্লাই কৰিব পাৰোঁ সেইটোৱে কৈছে তো নট নেচেচাৰিলি আমাৰ যিটো অৰিজিনেল পাৰ্টিকলকেইটা আছিলে এই 3টা +2c -3c +5c এইকেইটা ডিছইণ্টিগ্ৰেট হ'ব পাৰে অভাৰ টাইম কেতিয়াবা হৈ যায় কোনো এইটো ডাঙৰ কথা নহয় হৈ যায় কেতিয়াবা মেবি ক'ৰবাত কিবা ইণ্টাৰেকশ্যন হৈ গ'ল হৈ পেলাই সিহঁতে ভাঙি গ'ল তো ইয়াতে এক্সাম্পলত এনেকুৱাকৈ দিয়া গৈছে চ' লেটছে আমি বহুত দিনৰ পিছত যেতিয়া খুলি চালোঁ এটা পালোঁ +1c 1 কুলম নেক্সট আমি এটা পাইছোঁ -7 কুলম দেন আমি 3 নম্বৰ অবজেক্ট এটা পাইছোঁ যোনটো হৈছে -4 কুলম এণ্ড দেন আৰু আমাৰ তাত থাকিলে এটা 3rd নম্বৰ অবজেক্ট তো 3rd নম্বৰ যে অবজেক্টটো যোনটো আমি কিউ বুলি কৈছোঁ যোনটো আমি আননোন হয় তো তেনেহ'লে যদি আমাৰ প্ৰিভিয়াছ যোনটো আমি +4cটো পাই থৈছিলোঁ সেইটো যদি আমি ফিক্স কৰি থওঁ +4c যদি আমি ফিক্স কৰি থওঁ তেনেহ'লে এই চাৰ্জৰ ভেলুটো ওলোৱাটো একেবাৰে ইজি হৈ যায় কেলে বিকজ আমি জানো আমি যদি +1 কুলম কৰোঁ -7 কুলম কৰোঁ -4 কুলম কৰোঁ +q কৰি দিওঁ এই গোটেইকেইটাৰ চাম কিন্তু কি আহিব লাগিব কনষ্টেণ্ট হ'ব লাগিব আৰু কনষ্টেণ্ট হ'ব লাগিব কিমান 4 কুলম আহিব লাগিব এতিয়াতো আমি ইজিলি কৰি ল'ব পাৰিম চ' 1 - 7 হৈ গ'ল কিমান -6 আৰু -4 হৈ গ'ল -10 কুলম -10 কুলম + q = 4 কুলম তো আমাক যিহেতু q ওলাব লাগে -10 আমি এইফালে লৈ আহিম এড কৰি দিম আমি পাই যাম 14 কুলম তো এইটোৰ মিনিংটো এইটোৱে হৈ গ'ল এই কনজাৰ্ভেশ্যন অফ ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জটো হোৱাৰ কাৰণে আমি ক'ব পাৰিছোঁ যে এই 4th নম্বৰৰ পাৰ্টিকল যোনটো কমপ্লিটলি নতুন পাৰ্টিকল হয় ইয়াৰ চাৰ্জটো কি হ'ব 14 কুলমেই হ'ব লাগিব আৰু বেলেগ একো হ'ব নোৱাৰে তেতিয়াহে ইহঁতৰ চাম টোটেলটো কি হ'ব 4 কুলম হ'ব Know the charge of all the others. We know if you add up all of these, you've got to add up to the same amount of charge you had previously because the law of conservation of charge says is if you don't let any charge in or out, the total charge in here has to stay the same. So let's just do it. What do? We add them all up. We say that +1 plus -7 coulombs plus -4 coulombs plus whatever charge this unknown mystery particle is. We know what that has to equal. What does it have to equal? It has to equal the total charge because this number does not change. This was the total charge before,
positive 4 coulombs. That means it has to be the total charge afterward in there. That's what law of conservation of charge says, so that has to equal positive 4. Well, negative 7 and negative 4 is negative 11, plus 1 is negative 10, so I get negative 10 coulombs plus, oh, you know, these Q's look like 9s. Sorry about that. This is law of conservation of charge. I might add a little tail. This isn't the law of conservation of 9s, so this is a little Q. This is a little Q, not a 9. And so plus Q equals 4. Now we know that charge has to have a charge of 14 coulombs in order to satisfy this equation. But you don't even really need a box. I mean, no one really does. Right, এটা গম পাইছা বস্তুটো এইটো law conservation of charge এটা খুবই important property হয় বা খুবই important law হয় does physics in cardboard box. So let's say you were doing an experiment and there was some particle X, an X particle, and it had a certain amount of charge. It had, say, positive 3 coulombs. That would be enormous for a particle, but for the sake of argument, say it has positive 3 coulombs. Well, it decays. Sometimes particles decay. They literally disappear, turn into other particles. Let's say it turns into a Y particle and a Z particle. Just give them random names. And you discover that this Y particle had a charge of positive 2 coulombs, and this Z particle had a charge of negative 1 coulomb. Well, is this possible? No, this is not possible. If you discover this, something went wrong. So because this side over here, you started off with positive 3 coulombs. Over here, you've got to end up, according to the law of conservation of charge, with positive 3 coulombs, but positive 2 coulombs minus 1 coulomb, that's only 1 coulomb. You're missing 2 coulombs over here. Where'd the other 2 coulombs go? Well, there had to. তো এইটো আমি এক্সাম্পলটো এক্সটেণ্ড কৰি দিব পাৰোঁ তো আমি একচুৱেলি বক্স নল'লে হৈ যাব তো লেটছ চে ইয়াতে এটা পাৰ্টিকল লোৱা গৈছে পাৰ্টিকল এক্স ঠিক আছে এটা চাম পাৰ্টিকল লোৱা গৈছে পাৰ্টিকল এক্স আৰু এই এক্স পাৰ্টিকলটো চাৰ্জ হৈছে +3 কুলম্বছ ঠিক আছে তো কেতিয়াবা কি হয় কেতিয়াবা কিছুমান নিউক্লিয়াৰ ৰিয়েকশ্যন হয় নিউক্লিয়াৰ ৰিয়েকশ্যন হোৱাৰ কাৰণে কি হয় আমাৰ যোনটো এই পাৰ্টিকলটো হয় বা কোন পৰ্যন্ত মেবি হেৰি হ'ব পাৰে পাৰ্টিকল নট নেচেচাৰিলি যদি কৈ আছোঁ প্ৰটন নিউট্ৰনৰ কথা কোৱা নাই এই গোটেইটো ছাপ'জ লেটছ চে এটা এটমিক পাৰ্টিকল হৈ গ'ল এটমিক পাৰ্টিকল চাম এটমিক পাৰ্টিকল যাৰ চাৰ্জ অৰিজিনেলি আছিলে +3c আৰু কিবা ইয়াতে হ'ল কিবা নিউক্লিয়াৰ ৰিয়েকশ্যন হয় নিউক্লিয়াৰ ৰিয়েকশ্যন হোৱাৰ পিছত কেতিয়াবা কি হয় ইহঁতে ভাঙি যায় তো ভাঙি পেলাই লেটছ চে দুটা পাৰ্টিকল ওলাল ইয়াতে এটা পাৰ্টিকল ওলাল আমাৰ পাৰ্টিকল y আৰু এটা ওলাল পাৰ্টিকল z যিকেইটা ডটাৰ এলিমেণ্ট বুলি কোৱা হয় যিহেতু মাকৰ পৰা ওলাইছে মাকৰ পৰা দুটা ওলাইছে তো এটা হৈ গ'ল পাৰ্টিকল y আৰু পাৰ্টিকল z চ' লেটছ চে আমি যেতিয়া মেজাৰ কৰিলোঁ মেজাৰ কৰোঁতে পাইছোঁ বোলে পাৰ্টিকল ৱাইৰ চাৰ্জ আছে +2 আৰু পাৰ্টিকল জেডৰ চাৰ্জ আছে -1 এতিয়া এটা প্ৰব্লেম আছে প্ৰব্লেম কি আছে বিকজ যদি আমি লেফ্ট হেণ্ড চাইডে চাওঁ আমি আমাৰ তাত আছে 3 কুলম বাট আমি যদি এতিয়া চাৰ্জৰ কথা কৈ আছোঁ দেই চাৰ্জ যদি এতিয়া আমি ৰাইট হেণ্ড চাইডত চাওঁ তো ইয়াতে আমাৰ কি আছে ৱাইৰ চাৰ্জ আছে +2 কুলম আৰু ইফালে জেড আছে আমাৰ -1 কুলম এতিয়া দুইটাকে যদি আমি এড কৰি দিওঁ 2 - 1টো আমাৰ 1 হে হৈ যায় 1 কুলম হৈ যায় এতিয়া এইফালে বেছি আছে এইফালে কম আছে কিবাটো গণ্ডগোল হ'ল কাৰণ ল কনজাৰ্ভেশ্যন অফ চাৰ্জে এইটোৱে কয় যে অৰিজিনেলি আমি যিহেৰে ষ্টাৰ্ট কৰিছিলোঁ আমি এণ্ডিঙতো সেইটোৱে থাকিব লাগিব এক্সট্ৰা যদি হৈ গ'ল তাৰমানে ইয়াতে এটা পাৰ্টিকল আছে ইয়াতে মেবি হ'ব পাৰে আৰু এটা পাৰ্টিকল ওলাইছিলে যোনটো আমি ডিটেক্টে কৰিব নোৱাৰিলোঁ হৈ যায় কেতিয়াবা আমাৰ এপাৰেটাছৰ প্ৰব্লেম থাকিব পাৰে মিষ্টেক থাকিব পাৰে ইনষ্ট্ৰুমেণ্টেল এৰৰ থাকিব পাৰে বহুত ধৰণৰ এৰৰ থাকিব পাৰে যাৰ ফলত আমি আৰু জেডে ওলাইছোঁ এটা 3 নম্বৰৰ পাৰ্টিকল আছিলে যোনটোৰ চাৰ্জ হৈছিলে কিউ কুলম সেইটো আমি উলিয়াব নোৱাৰিলোঁ যাৰ ফলত আমি খালি ৱাই আৰু জেড ওলালোঁ আৰু সিহঁতৰ চামটো দি আছে 1 কুলম তো ইভেন ল কনজাৰ্ভেশ্যন অফ চাৰ্জেৰো আমি ক'ব পাৰোঁ যে তেতিয়া কিমান ইণ্টাৰেষ্টিং বস্তু হয় ৰাইট আমি এই চিম্পল এৰিথমেটিক কেলকুলেশ্যন এটা কৰি পেলাই আমি ক'ব পাৰোঁ যে এটা পাৰ্টিকল আছিলে যোনটো গায়েব হৈ গ'ল যাৰ চাৰ্জটো আমি একচুৱেলি কেলকুলেট কৰিব পৰা নাছিলোঁ তো তেতিয়া আমি নিজৰ এপাৰেটাছটো চাম আমি মেবি হ'ব পাৰে মই বোলে এক্সপেৰিমেণ্টটো কৰোঁতে মই ভালকৈ ছেট কৰা নাছিলোঁ ইনষ্ট্ৰুমেণ্টটোক তো সেইটো হ'ব পাৰে যদি ভালকৈ ছেট কৰি থৈছোঁ তথাপিও পাৰ্টিকল নাই তাৰমানে কি হয় এটা নতুন ধৰণৰ পাৰ্টিকল আহিলে যোনটো আমি গমেই পোৱা নাছিলোঁ কেনেকৈ ডিটেক্ট কৰে তো বহুত ধৰণৰ কথা আহি যায় তাতে There had to be some sort of mystery particle over here that you missed. Something happened. Either your detector messed up or it just didn't detect a particle that had another amount of charge. How much charge should it have? This whole side's got to add up to 3. So if you started off with 3, over here, these two together, y and z, are only 1 coulomb. That means the remainder
the 2 coulombs, the missing 2 coulombs has to be here. So you must have had some particle or some missed charge that has positive 2 coulombs. Is that another Y particle? Maybe. That's why physics is fun. Maybe it is now. তো এতিয়া আমি ক'ব পাৰিম তো অবভিয়াছলি যোনটো পাৰ্টিকল মিছ হৈছে আমি কিউ কুলম কৈছোঁ তো ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জৰ মতে কি হয় ইহঁত তিনিটাক যদি আমি এড কৰোঁ আমাৰ আনচাৰ 3 কুলমে আহিব লাগিব তো তাৰ মানে এই যোনটো মিছিং চাৰ্জ পাৰ্টিকলটো আছিলে তাৰ একচুৱেলি ভেলু হৈছে +2 কুলম যোনটো আমি একচুৱেলি কেলকুলেট নকৰিলোঁ ভুলতে মিছ হৈ গ'ল বা কেতিয়াবা আমি গমেই নাপাওঁ এইটো এক্সিষ্ট কৰে বুলি কয় বাট থাকিবই লাগিব যদি নাথাকে তেনেহ'লে ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জ সেইটো ফেইল হৈ যাব আৰু এইটো আজিলৈকে ফেইল হোৱা নাই Maybe you missed another one. Let me ask you this. So let's say we get rid of all these charges. Here's one that freaks people out sometimes. Take this. Let's say this had no charge. No charge. It was uncharged. You had some particle with 0 coulombs. Is it possible to end up with particles that have charge? Yeah, it can happen. In fact, if you have a photon that has no charge, it's possible for this photon to turn into charged particles. How is that possible? Doesn't that break the law of conservation of charge? No, but you've got to make sure that whatever charge this gets, say positive 3 coulombs, this one's going to have negative 3 coulombs so that the total amount of charge over here is 0 coulombs, just like it was before. So this is a fun example at the so let's say our particle x এটাই আছে বাট এইবাৰ কি হৈছে এই পাৰ্টিকুলৰ কিন্তু কোনো চাৰ্জ নাই তো এইটো হৈছে 0 কুলম হ'ব পাৰে আমি জানো 0 কুলম কিটা হয় এইটো কথা আমি অলৰেডি পাতিয়ে থৈছিলোঁ যে ইয়াতে এটা এডিটিভ প্ৰপাৰ্টি এটা আছে যে আমি চাৰ্জ এড কৰিব পাৰোঁ মাইনাছ কৰিব পাৰোঁ তো হ'ব পাৰে ইয়াত দুটা প্লাছ চাৰ্জ আছে 2q আছে আৰু ইকুৱেল নাম্বাৰ অফ ইলেক্ট্ৰনছো আছে -2q so 2q - 2q কিমান হ'ব 0 হ'ব পাৰে কোনো ডাঙৰ কথা নহয় এইটো মই এক্সাম্পলৰ কাৰণে বুজাইছোঁ তো লেটছ এইটো 0 কুলম আছে ঠিক তেনেকৈ আমি কি কৰিলোঁ চালোঁ যে এইটো ডিকে হৈছে ডিকে হোৱাৰ পিছত আমাৰ দুটা পাৰ্টিকল আহিছে y আৰু z এতিয়া কথাটো এইটো হৈছে যদি আমি আৰম্ভ কৰিছিলোঁ পেৰেণ্ট এলিমেণ্টৰ পৰা আৰম্ভ কৰিছিলোঁ যাৰ চাৰ্জ আছিলে 0 কুলম বাট আমি কেতিয়াবা এনেকৈও দেখা গৈছে এক্সপেৰিমেণ্টেলি দেখা গৈছে যে যোনটো নতুন পাৰ্টিকল আছে তাৰ কিন্তু চাৰ্জ আহিছে তো কথাটো হৈ যায় কি আৰম্ভণিতে কোনো হেৰিয়ে নাছিলে চাৰ্জে নাছিলে বাট পিছতনো কেনেকুৱা চাৰ্জ আহি গ'ল এইটোৰ এটা ভাল এক্সাম্পল হৈছে ফটনৰ কথা তো হ'ব পাৰে আমাৰ এক্সটো একচুৱেলি এটা এটম নাছিলে বাট এটা ফটন পাৰ্টিকল হ'ব পাৰে ঠিক আছে তো জাষ্ট এক্সাম্পলৰ কাৰণে কৈছোঁ ফটন পাৰ্টিকল হ'ব পাৰে বা এইটো কোনোবা এনেকুৱা ধৰণৰ এটম হ'ব পাৰে যাৰ ষ্টেবল হৈছে ষ্টেবল হ'লে কি হয় নাম্বাৰ অফ প্ৰটনছ ইকুৱেলছ টু নাম্বাৰ অফ ইলেক্ট্ৰন যাৰ ফলত আমাৰ 0 চাৰ্জ হৈছে বাট যেতিয়া ভাঙি পেলাই ডিছইণ্টিগ্ৰেট হৈ পেলাই দুটা ডটাৰ এলিমেণ্ট ওলালে তাহাঁতৰ চাৰ্জ ওলালে তো ল অফ কনজাৰ্ভেশ্যনটো আমাৰ এইটোৱে কয় যে যদি আমাৰ লেফ্ট হেণ্ড ছাইডে 0 কুলম আছে তো ৰাইট হেণ্ড ছাইডৰ চাৰ্জ থাকক ন' প্ৰব্লেম ইয়াৰ যদি ৱায়াৰ যদি আছে +3 কুলম তেনেহ'লে জেডৰ ডেফিনেটলি হ'ব লাগিব -3 কুলম তেতিয়াহে সিহঁতৰ চাম কি হ'ব 0 হ'ব তো কোনো ডাঙৰ কথা নহয় ষ্টাৰ্টিঙত কোনো চাৰ্জ নাই বাট কিবা এটা হ'ল ৰিয়েকশ্যন হোৱাৰ পিছত নতুন এলিমেণ্ট ওলাল তাহাঁতৰ চাৰ্জ আছে ন' প্ৰব্লেম এজ লং এজ সিহঁতৰ টোটেল চামটো যদি কৰিলে 0 কুলমে ওলায় তেনেহ'লে আমাৰ ল অফ কনজাৰ্ভেশ্যন কি হৈ আছে ইয়াতে আমাৰ ফ'ল' হৈ আছে weird, but yeah, photon beam of light can turn into an electron, but that means it has to also turn into an anti-electron because it has to have no total charge over here. And an anti-electron has the same charge as an electron, but positive instead of negative, which is why it's called a positron. Anti-electrons are called positrons because they're the same as electrons, just positive. You don't really need to know that. In fact, you don't need to know a lot about particle physics. That's the whole point here. Just knowing conservation of charge lets you make statements about particle physics because you know the charge has to be conserved, and that's a powerful tool in analyzing these reactions in terms of what's possible and what's not possible. তো ইয়াতে বহুত ধুনীয়া এক্সাম্পল দিয়া গৈছিলে তো অফক'ৰ্ছ আমি ইয়াতে যিবোৰ এক্সাম্পল লৈছোঁ এইটো পাৰ্টিকল ফিজিক্সৰ এক্সাম্পল হয় তো আমি এইবোৰ বিষয়ে ইমান ডিটেইলছত নুবুজিলে হ'ল ইয়াৰে মেইন যোনটো আমাৰ কনচেপ্ট আছিলে যোনটো মেইন আইডিয়া হৈছে যোনটো আমি আজি বুজিবলৈ চেষ্টা কৰিলোঁ সেইটো হৈছে কনজাৰ্ভেশ্যন অফ চাৰ্জ তো কনজাৰ্ভেশ্যন অফ চাৰ্জ এইটোৱে কয় যে আমাৰ অৰিজিনেলি যোনটোৰে আৰম্ভ কৰিম চ' ডিকে হওক কি হওক ৰিয়েকশ্যন হওক হোৱাট এভাৰ হ'ব পাৰে এটাৰ পৰা হাজাৰটা এলিমেণ্ট ওলাব পাৰে ডাজ নট মেটাৰ ইহঁতৰ যোনটো চাৰ্জ থাকিব ফাইনেল যিকেইটা পাৰ্টিকল ওলালে তাহাঁতৰ যোনটো চাৰ্জ থাকিব সেইটো সদায় হ'ব লাগিব মানে প্ৰিভিয়াছ যোনটো অৰিজিনেলি আছে তাৰ চাৰ্জৰ ইকুৱেলি হ'ব লাগিব তো ইয়াতে এটা ভাল এক্সাম্পল দিলে এইটো বস্তুটো মই বহুত ইণ্টাৰেষ্টিং পাওঁ কৈছে ফৰ এক্সাম্পল এনেকুৱা এক্সপেৰিমেণ্টেলি দেখা গৈছে যে কেতিয়াবা ফটন হৈছে লাইট পাৰ্টিকল ঠিক আছে ফটন
এইটো এটা হৈছে লাইট পাৰ্টিকলছ পিছত আমি পঢ়িম বাৰু ফটোনছৰ বিষয়ে তো এটা ফটোন আহিছে কেতিয়াবা কি হ'ব পাৰে সাম কাইণ্ড অফ ৰিয়েকশ্যন হৈ পেলাই কি হ'ব এই ফটোন ভাঙি পেলাই দুটা পাৰ্টিকল ওলাব পাৰে ঠিক আছে তো আমি জানো ফটোনৰ কোনো চাৰ্জ নাথাকে জিৰ' কুলম ভাঙি পেলাই কিন্তু দুটা পাৰ্টিকল ওলাই গ'ল ফটোন একচুৱেলি এটা হেৰি হয় এনেকুৱা কোনো মাছ নাথাকে ইটছ মাছলেছ পাৰ্টিকল বুলি কোৱা হয় বাট আমি কি পাইছোঁ মাছ থকা পাৰ্টিকল পাই গৈছোঁ এনেকুৱা হয় ফিজিক্সত বহুত ইণ্টাৰেষ্টিং ফেনমেনা আছে তো এটা ইলেক্ট্ৰন ওলাইছে ইলেক্ট্ৰনৰ চাৰ্জ কি হয় মাইনাছ বা আমি -1 কুলম বুলি ক'লোঁ তো তেনেহ'লে এই যিহেতু জিৰ' আছে ল কনজাৰ্ভেশ্যনৰ চাৰ্জ মতে ইয়াতে এনেকুৱা এটা চাৰ্জ হ'ব লাগিব এনেকুৱা এটা পাৰ্টিকল হ'ব লাগিব যাৰ চাৰ্জ থাকিব লাগিব +1 কুলম তেতিয়াহে -1 আৰু +1 আমাৰ 0 দিব আৰু সেই পাৰ্টিকলটো এটা নতুন নাম দিয়া গৈছে সেইটো নামটোক আমি এণ্টি ইলেক্ট্ৰন বুলি কওঁ তাৰমানে গোটেইখিনি ইয়াৰ দেখা মেলা পুৰা প্ৰপাৰ্টিজ অফ ইলেক্ট্ৰনৰ নিচিনা হ'ব ডিফাৰেঞ্চটো কি হ'ব যদি ইলেক্ট্ৰনৰ মাইনাছ থাকে চাৰ্জ তেনেহ'লে এই আমাৰ যোনটো এণ্টি ইলেক্ট্ৰন বুলি কওঁ বা এইটোক এটা ডিফাৰেণ্ট নাম দিয়া গৈছে পজিট্ৰন বুলি কয় পজিট্ৰন যোনটো এণ্টি মেটাৰ হয় এটা তো এই পজিট্ৰনটো কি হ'ব চাৰ্জ হৈ যাব পজিটিভ তো তেতিয়াহে আমাৰ এই মাইনাছ আৰু প্লাছ দুটাই লগ খাই পেলাই চাৰ্জ দিব আমাক 0 কুলম তো এইটোৱে আছিলে এটা বহুতেই ইম্পৰ্টেণ্ট ল অফ কনজাৰ্ভেশ্যন অফ চাৰ্জ তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ